Then welcome back to our classes. Earlier I have been discussing on about the branch banking and unit banking, the branch banking system, brief discussion about the branch banking system and advantage of branch banking system. Now today I have been discussing on disadvantage of branch banking system and what is the meaning of unit banking system, what is the basic advantage of unit banking system and disadvantage of unit banking system. Okay, so enjoy the class and enter into our classes. Okay, gotike moromor chatro chatri hokol agor ji ami class korisilo he agor class or ba agor shreni tamar ki asile je branch banking hakha banking nu ki hakha bank nu ki সেই সম্পর্কে আমি চমুকৈ আলোচনা কৰিছিলোঁ, লগতে আমি কৰিছিলোঁ তার সুবিধাসমূহ কি কি, আৰু আজি আমি আলোচনা কৰিম ইয়াৰ অসুবিধা, লগতে আমি ইউনিট বেংকিং নো কি হয় বা ইউনিট বেংকিং কেনেকুৱা, তার সুবিধাসমূহ কি কি আৰু তার অসুবিধাসমূহ কি কি, গতিকে আমি ক্লাছৰ মাজলৈ আহোঁ আৰু ক্লাছটো আমি নিজৰ বুলি আমি কি কৰিম আমি সোমাই যাম। ঠিক আছে, আৰু আশা কৰোঁ তোমালোকে আগৰ ক্লাছবিলাকৰ ফিডবেকবিলাক ভালে দিয়ে আছা, গতিকে আৰু দিবা, তেতিয়াহে ক্লাছবিলাক কৰিলে ভাল লাগে। তোমালোকে যদি ফিডবেক নিদিয়া, ফোন নকৰা, তেতিয়াহ'লে আমাৰ কিমান আমি প্ৰগ্ৰেছ হ'লোঁ বা তোমালোক কিমান প্ৰগ্ৰেছ হ'লা সেই সম্পৰ্কে আমাৰ অলপমান কি থাকে আমি কমকৈ গম পাওঁ। তথাপি তোমালোকে ভাল ৰেছপন্স দি আছা, তো আমি ক্লাছৰ মাজলৈ আহিছোঁ। তো ডিছএডভান্টেজ অফ ব্ৰাঞ্চ বেংকিং চিষ্টেম, যে ব্ৰাঞ্চ বেংকিং বুলি কোৱাৰ লগে লগে আমাৰ কি ক'ম, যে প্ৰথম অৱস্থাৰ কথাই ক'ম যে ব্ৰাঞ্চ বেংকিং হৈছে এনেকুৱা এটা বেংক চিষ্টেম য'ত এটা বৃহৎ বেংকে কি কৰে বিভিন্ন ঠাইত তেওঁলোকৰ শাখা প্ৰকাশা খুলি যি বেংক সেৱা আগবঢ়ায় সেয়ে হৈছে আমাৰ শাখা বেংক, হয়নে নহয়? দ্য ব্ৰাঞ্চ বেংকিং ইজ এ বিগ বেংকিং চিষ্টেম হুইচ হেজ বিন অপেনিং দিয়াৰ ব্ৰাঞ্চেছ, হা, দ্য নম্বৰ অফ number of areas and doing their banking business, it is called branch banking system. Okay, those are the basic advantages of branch banking, is the better facilities to customer, economic of the cash reserve, proper use of capital, banking facilities in bank of backward areas, economical large scale operation. Those are the basic advantages of branch banking system. What are the basic advantages of the disadvantages of branch banking system? Point number one, problem of management. The problem of management means what? The under the branch banking system is a number of difficulties regarding the management, supervision and control arise the some the branch manager to keep the permission from the head office and each and every matter. This result unnecessary delay and red trapezing in the banking business. The problem of management, অর্থাৎ ব্যৱসায় পৰিচালনাৰ সমস্যা, পৰিচালনাৰ সমস্যা বুলি কোৱাৰ লগে লগে আমি এনেকৈ ক'ব পাৰোঁ বা আমি এনেকৈ বুজিব পাৰোঁ, কথাটো এনেকুৱা যে ব্ৰাঞ্চ বেংকিং চিষ্টেমৰ ক্ষেত্ৰত যদি আমি পদ্ধতি চাওঁ, ডিফিকাল্টিটো হয় কি ৰিগাৰ্ডিং মেনেজমেণ্ট বা চুপাৰভাইজন বা কণ্ট্ৰল এৰাইজ কিহৰ কাৰণে হয়, যে এইটোৰ কাৰণে হয় যে যেতিয়া এটা সিদ্ধান্ত ল'ব লগা হয় তাৰ বৃহৎ সিদ্ধান্তটো লোৱাৰ লগে লগে নীতি নিৰ্দেশনা যি থাকিব সেইটো ক'ৰ পৰা আহিব লাগিব, সেইটো মুখ্য অফিচৰ পৰা আহিব লাগিব, মুখ্য কাৰ্যালয়ৰ পৰা আহিব লাগিব, আৰু গতিকে সেই কাৰ্যালয়ৰ পৰা সেই সিদ্ধান্ত আহোঁতে এটা দীঘলীয়া পৰিক্ৰমাৰ মাজেৰে কি কৰিবলগীয়া হয়, পাৰ কৰিবলগীয়া হয়। লগতে যিটো ৰঙা ফিতাৰ মেৰপ্ৰেছ বুলি আমি ক'ব পাৰোঁ, সেই ৰঙা ফিতাৰ মেৰপ্ৰেছৰ মাজৰ জৰিয়তে কিছুমান যিটো আমাৰ আননেচেচাৰী অৰ্থাৎ দৰকাৰ নোহোৱা বহু বিসংগতিয়ে কি কৰে, সেই সিদ্ধান্তটো লওঁতে বা সেই সিদ্ধান্তটো দিওঁতে কি হয়, তাৰ দেৰি হয়, দ্ৰুতগতিত নহয়। গতিকে ব্ৰাঞ্চ বেংকিঙৰ এইটো এটা সমস্যা, অৰ্থাৎ এইটো কি হ'ল যে প্ৰব্লেম অফ মেনেজমেণ্ট। এজন ব্ৰাঞ্চ মেনেজাৰে তুমিয়ে ধৰি লোৱা বোলে 56 লাখৰ এটা লোন লাগে, তুমি চব এপ্ৰুভ হৈ আছে, ব্ৰাঞ্চে এটা ব্ৰাঞ্চত গ'লা বোলে ব্ৰাঞ্চে যে পাঠশালা ব্ৰাঞ্চে তোমাৰ SBI কি ক'ব, আমি 25 লাখলৈকে দিব নোৱাৰোঁ, হা,
তারপর তোমার কি কব বোলে প্রাইভেট ব্যাঙ্কিং যদি সেক্টরস যদি যা তেতিয়া কি কব বোলে কমার্শিয়াল ব্যাঙ্ক হলে যে গভর্নমেন্ট ইস্যু আমার নাই গোটে আমি প্রাইভেট সেক্টরস বিলাকে আমি কি করব পো আমি ঋণ দিব পো বেলেগ ব্যাঙ্কক গলে গেলে কি হব এইটু ন্যাশনালাইজেস ব্যাঙ্কেহে দিব পারিব এইটু আমার সিডুয়েল ব্যাঙ্কে দিব নোৱাৰে আমি কোঅপারেটিভ ব্যাঙ্কে দিব নোৱাৰো আলটিমেটলি এইটু এটা কি এটা এটা দীঘলীয়া পরিক্রমা তেতিয়া এস বি আই কি কবলে নহয় আপনি হেড অফিসত যায় আমার গুয়াহাটী ফ্রান্সত যায় কিনে আপনালোকে আলোচনা করো বলে তাতকৈ বেশি হলে বলে নহয় আপনি আপনি ক্যালকাটা অফিসত যায় কিনে কথা পাতক বা আমি কথা পতাই দিম এই ধরনের যে কার্য এই কার্যটোই কি করে আসলতে যেটো কাম এমাহত হব লাগিছিল সেইটো এবছর লাগে তিনি বছর লাগে গতি এইটো এক দীঘলীয়া পরিক্রমা সো দ্যাট ইজ দ্য মেইন প্রবলেম ফেস বাই টু দ্য কনজিউমার দ্যাট হোয়েট এভার দে হ্যাভ বিন দ্য অবটেনিং দেয়ার লোনস ফ্রম টু দ্য ব্যাংকস দ্য সাম ব্যাংক সেড দে যে আই ক্যানট অফার ইউ দ্যাট টু দ্য পার্টিকুলার লোন অ্যান্ড ইউ হ্যাভ টু দ্য অবটেনিং অ্যান্ড টু বি দ্য ডিসকাসিং টু আওয়ার দ্য হেড অফিস টু আওয়ার স্টেট অ্যান্ড প্রবেবিলিটি ইজ দ্যাট দ্যাট যে দ্য হেড অফিস নট টু বি দ্য ক্লিয়ারলি জাস্টিফাইড দেয়ার দ্য অর্ডার কপি ইজ ইউ দ্যাট ইজ টু বি দ্য কারেক্ট বাট আই শুড বি দ্য রিগার্ডিং দ্য সাম মোস্ট অফ টাইম বিকজ টু সলভ ইউর প্রবলেম আলটিমেটলি দ্যাট ইজ এ রেট্রেপেজিং অ্যান্ড দ্য আননেসেসারি ডিসিশন অ্যান্ড আননেসেসারি ডিলে অফ দ্য পার্টিকুলার কনজিউমার So, the face by the particular, it is not a problem of the consumer, the problem of the decision making. So, that is why the problem of management. Okay? Understood? Point number two, regional imbalance. Under the branch banking system, the financial resources collected to the smallers and backward regions are transferred to the bigger industrial centers. They encourage the regional imbalance into the country. So, কি হয় যে ব্রাঞ্চ ব্যাংকিংৰ এডভান্টেজটো কি কোৱা হৈছে যে বিভিন্ন ধৰণৰ শাখা প্ৰশাখা বিভিন্ন পিছপৰা অঞ্চলৰ শাখা খুলি কি কৰে সেই অঞ্চলটো উন্নতি কৰাৰ কাৰণে ব্রাঞ্চ ব্যাংকিং খুবেই ভাল কিন্তু কথাটো এনেকুৱা হয় যেতিয়া এটা শাখা বা এটা প্রশাখায় বহুদিন ধৰি কোনো ধৰণৰ ব্যৱসায় দিব নোৱাৰে তেতিয়াহ'লে কি কৰে তাৰপৰা ব্ৰাঞ্চটো বা সেই খণ্ডটো উঠাই আনি যি ঠাইত ইণ্ডাষ্ট্ৰিয়েল বা এটা ইকনমিকেল এৰিয়া হয় তাত ব্ৰাঞ্চটো কি কৰে তাত সংস্থাপন কৰাই দিয়ে তাৰ অৰ্থটো এইটোৱেই যে ই কি কৰিলে আকৌ বেছি ৰিজনেল ইমবেলেঞ্চে কৰিলে উদ্দেশ্যটো কি আছিল যে ৰিজনেল বেলেঞ্চ But it is not to be the regional balance, it to be the regional imbalance. Because whatever the branch not to be the continuing their business couple of years, then the bank should be situated to the profitable areas. That is why this is the major disadvantage of branch banking system. Because the bank could not be the suffering for the losses because their employees house rent electricity bill huge amount to be the expense by whatever a branch has been established okay understood then go forward to the next point advantage linkage effect under the branch banking system the loss and weakness of the SRAM same branches also have to their effect onto the other branch of the bank adverses linkage effect je ki kwa hoise adverses linkage effect means what je jetia ata branch e ba eta area branch sob keta branch or pura homo porimanor ki koribo je equally profit nahe kono ba tat kom ahibo kono ba tat beshi ahibo ba কোনোবা এটা তাতকৈও কম
বা বেলেন্সতে নাই যে আহিব লাগিছিল যে মিনিমাম 1 টকা আহিলেও কোনো কথা নাছিল, 1 টকা থাকিলেও বাৰু ব্ৰাঞ্চটো চলি থাকিব, কিন্তু 1 টকাও নাই, তাত কিমান হৈছে 25 পইচা। গতিকে এই যিটো লস, সেই গোটেই লসখিনি কিন্তু গোটেইকেইটা ব্ৰাঞ্চে বা গোটেই বেংকটোৱে কি কৰিবলগীয়া হয়, চাফাৰ কৰিবলগীয়া হয়। চ' এইটো হৈছে ইয়াৰ অন্য এটা কি হয় আমাৰ অসুবিধা। দেন লেক অফ ইনিচিয়েটিভ, যে লেক অফ ইনিচিয়েটিভ, যে কোনে আগভাগৰ লোৱাৰ আমাৰ কি থাকিব, বাধ্যকতা নহয় বাধকতা। যে বাধকতা বুলি যদি আমি কওঁ, ব্ৰাঞ্চ মেনেজাৰ জেনেৰেলি লেক অফ ইনিচিয়েটিভ অন টু দ্য অল ইম্পৰ্টেণ্ট মেটাৰ, দে কেনট বি দ্য টেক ইণ্ডিপেণ্ডেণ্ট ডিচিশ্যন এণ্ড হেভ টু বি দ্য ৱেইট ফৰ দ্য ক্লিয়াৰেন্স ছিগনেলছ ফৰ দ্য হেড অফিচ। যে লেক অফ ইনিচিয়েটিভ অৰ্থাৎ আমাৰ যে আগভাগ লোৱাৰ যদি আমি বাধকতাৰ যদি কথা কওঁ, তেতিয়াহ'লে কথাটো এনেকুৱা হয় যে যেতিয়া এটা ইম্পৰ্টেণ্ট দৰকাৰী যদি সিদ্ধান্ত ল'বলগীয়া হয় বা দৰকাৰী সিদ্ধান্ত এটা দিব লগা হয়, তাৰ বাবেও কিন্তু সেই শাখাটোৱে হা মুখ্য শাখাৰ পৰা যদি কোনো ধৰণৰ যদি তাৰ যদি আদেশ নাহে, তেতিয়াহ'লে তেওঁ দিব নোৱাৰে। গতিকে এইটো এটা চৰম কি হয় আমাৰ ডিছএডভান্টেজ বা অসুবিধা কি হয় শাখা বেংকিঙৰ, হয়নে নহয়? যে তাৰমানে তুমি তাত কাম কৰিছা, তুমি সিদ্ধান্ত দিব নোৱাৰা, তোমাৰ সিদ্ধান্তই তোমাৰ শেষ নহয়, তুমি কি কৰিব লাগিব, তুমি ফৰৱাৰ্ড কৰি দিব লাগিব। হোৱাইট এভাৰ ইউ হেভ টু দ্য মেক এ ডিচিশ্যন বা টেক এ ডিচিশ্যন, ইউ শ্বুড বি দ্য ফৰৱাৰ্ড টু দ্য হেড অফিচ এণ্ড ইউ হেভ টু দ্য ৱেইট হোৱাট টাইপ দ্য ৰেছপঞ্চ, ইফ ইয়েছ দেন অ'কে, ইফ নট দেন ইউ আৰ নট ফল্ট। চ' দি আল্টিমেটলি ইট ইজ দ্য ডিলে এণ্ড টু বি দ্য মাছ মোৰ কুৱেশ্যন টু বি দ্য ডিয়াৰ বাই ইণ্টাৰৰিলেটেড। চ' ডেট ইজ ৱাই দ্য লেক অফ ইনিচিয়েটিভ। চ' দিছ ইজ দ্য এনাদাৰ মেজাৰ ডিছএডভান্টেজ অফ ব্ৰাঞ্চ বেংকিং ছিষ্টেম। অ'কে, চ' ব্ৰাঞ্চ বেংকিঙৰ আমি কি কৰিলোঁ, আমি তাৰ সুবিধাও পঢ়িলোঁ, আমি তাৰ অসুবিধাও পঢ়িলোঁ, হয়নে নহয়? ব্ৰাঞ্চ বেংকিংনো কি, আমি এইখিনি ভালকৈ বিতংকৈ আমি আলোচনা কৰিলোঁ। আমি 2টা ক্লাছ ল'লোঁ ইয়াৰে, হয়নে? আমি 2টা ক্লাছ ল'লোঁ, 2টা আমি শ্ৰেণী ল'লোঁ। এতিয়া আমি ইউনিট বেংকিং ছিষ্টেমৰ ফালে আমি আহিম। হা, ইউনিট বেংকিং ছিষ্টেম বুলি কোৱাৰ লগে লগে কি হ'ব, আণ্ডাৰ দ্য ইউনিট বেংকিং ছিষ্টেম এ ইণ্ডিভিজুৱেল বেংক অপাৰেট থ্ৰু দ্য ছিংগল অফিচ। অলৱেজ ৰিমেম্বাৰ, ইণ্ডিভিজুৱেল বেংক অপাৰেট থ্ৰু ছিংগল অফিচ, তাৰমানে এটাই অফিচ থাকিব আৰু তেওঁলোকে সেই ঠাইৰ পৰাই তেওঁলোকে বেংক ব্যৱসায় চলাই যাব। হা, দ্য চাইজ এণ্ড দ্য এৰিয়া অফ অপাৰেশ্যন অফ ইউনিট বেংকিং আৰ মাছ স্মলাৰ টু কম্পেয়াৰ টু দোজ অফ বেংক আণ্ডাৰ দ্য ব্ৰাঞ্চ বেংকিং ছিষ্টেম। যদি আমি শাখা বেংকিঙৰ তুলনাত আমি যদি আমি খণ্ড বেংকিঙৰ যদি কথা কওঁ, ইউনিটৰ যদি কথা কওঁ, তেতিয়াহ'লে তাতকৈ বহুত সৰু আৰু এটা খণ্ড বা এটা অঞ্চলত কাভাৰ কৰাকৈ এই বেংকে কি কৰে, কাৰ্য কৰে। হা, আৰু তাৰ অফিচ নিজৰে। দিছ আণ্ডাৰ ইউনিট বেংকিং ছিষ্টেম অৰিজিনেলি এণ্ড গ্ৰ'থ ইন ইউ এছ এ। যে আণ্ডাৰ আমি যদি ইউনিট বেংকিং ছিষ্টেম ক'ত স্থাপন হৈছিল বা ক'ৰ পৰা গ্ৰ'থ হৈছিল, সেইটো কিন্তু আমাৰ কি হয়, আমেৰিকা হয়। দ্য মেইন ৰিজন অফ ডেভেলপমেণ্ট অফ ইউনিট বেংকিং ছিষ্টেম ইন আমেৰিকা ইজ ফিয়াৰ টু এনকাৰেজ টু মনোফলি ইন বেংকিং বিজনেছ। কাৰণ এইটোৱে কথা আছিল যে আমেৰিকান যিটো ৰিচৰ মানে কি, কাৰণটো এইটো আছিল যে আমেৰিকাত এক মনোবলিষ্ঠ একচেটীয়া বেংকিং ব্যৱসায়ৰ বাবে ইউনিট বেংকিঙৰ কি হৈছিল, স্থাপন হৈছিল বা ইউনিট বেংকিঙৰ এক আলোড়ন আৰম্ভ হৈছিলে। গতিকে কাৰণ তাত মানুহক কি লাগে, খৰতকীয়া বেংকৰ সুবিধা লাগে, মানুহক খৰতকীয়াভাৱে হা বেংকৰ যি লেনদেন থাকিব, সমূহ প্ৰক্ৰিয়া থাকিব, সেই প্ৰক্ৰিয়াসমূহ তৃপ্ত মানে কি দ্ৰুতগতিত লাগে। গতিকে তা সেইবাবে আমেৰিকাত কি হৈছিল, ইউনিট বেংকিঙৰ মানে স্থাপন বুলিও ক'ব পাৰি, আৰু ই কি হৈছিল, তাত গ্ৰ'থ কৰিছিলে বা গ্ৰ'থ কৰি আছে। গতিকে এইখিনি হৈছে ইয়াৰে সমূহ তোমাৰ কি হয় বা চমু ইয়াত বৃদ্ধিটি। দ্য এডভান্টেজ অফ ইউনিট বেংকিং ছিষ্টেম, ইউনিট বেংকিঙৰ কি কি এডভান্টেজ আছে চাবা। দ্য ফাৰ্ষ্টটো হৈছে কি, ইজি মেনেজমেণ্ট। হা,
The management and supervision of a unit banking is much easier, more effective than to the branch banking system. Those are less chance of fraud and irregularities into the financial management of unit banking. যে কি কোৱা হৈছে যে ইজি মেনেজমেণ্ট কি কিয় হয় যে ছিংগেল অফিচ অপাৰেটেড মেইন কথাটো হৈছে এইটোতে ইজি মেনেজমেণ্ট কিয় ছিংগেল অফিচ অপাৰেটেড চ' মেনেজমেণ্ট এণ্ড ছুপাৰভাইজাৰ অফ ইউনিট বেংকিং ইজ ইজিয়াৰ আৰু ব্ৰাঞ্চ অফ বেংকিঙৰ নিচিনা ইয়াৰ বহুত শাখা প্ৰশাখা নাই বিভিন্ন ঠাইত নাই গতিকে ই কি কৰিব পাৰে একদম ইজিলি কি কৰিব পাৰে পৰিচালনা কৰাত খুব সহজ হয় টু কণ্টেক্ট এণ্ড ইজিলি মেনেজমেণ্ট বিকজ ইট ইজ এ ভেৰি a single office managing banking system. Point number two, local development. Unit banking is localized banking. Hodai monot rakhiba etu kotha etu different hoy branch banking aro unit banking or je ki hoy etu ki hoy localized banking. He sthaniya thaite hobo aro sthaniya bhabe tumar ki hua sthiti sthapokota hua eta bank. The unit banking has to specialize known to the local problems and serve to the required to the local people. Je ki kora hoy je unit banking or uddeshya to eta hoyse je local ji problem thakibo sthaniya ji bankor ji somoshya ase he homu dur kora logote he sthaniya lok homuhok druta goti ki kora bankor khubidha agborua. Okay, the solve to the local banking problem and speed banking system. So this is the second advantage of unit banking. Then go forward to the point number three. No ineffective branch. Under the unit banking system, we can to the ineffective branch are automatically eliminated. No protection to provide to the such bank. যে এনেকুৱা নহয় যে এটা বেংকে লছ খাই আছে এটা ব্ৰাঞ্চে লছ খাই আছে তাত বেংকিং সেৱা আগবঢ়াই আছোঁ এইটো কিহৰ ছিষ্টেম ব্ৰাঞ্চ বেংকিঙৰ ছিষ্টেম ইউনিট বেংকিঙত নহয় ইউনিট বেংকিঙত কি কোৱা আছে যে ন' ইফিচিয়েণ্ট ব্ৰাঞ্চ ক'তো নাথাকে যদি ইফিচিয়েণ্ট ব্ৰাঞ্চে যদি নাই তেতিয়াহ'লে আমাৰ কি হয় সেই ব্ৰাঞ্চটো তাত নাথাকে অট'মেটিকেলি কি হৈ যায় তাত বন্ধ হৈ যায় হা অট'মেটিকেলি এলিমেণ্ট হৈ যায় eliminated by automatically whatever this the bank has been the no any kind of to the profit motive by another banking activities that the bank should be the automatically eliminated. This is the second advantage of unit banking. Then point number four, promoter regional balance. The promotes regional balance, sorry, promote the regional balance. Under the unit banking system, there is no transfer to region to the rural and backyard areas to the big industrial to commercial center, trend to be reduce the regional imbalance. The key kua hoi se, je unit banking or je thi industrialized area hobo lage ba commercial areas banking system thakibo, tene kua kotha nai. The ji thai tumar banking system নাই বা যি ঠাইত বেংকিং চিষ্টেম আৰম্ভ কৰিব বিচাৰে তেনেকুৱা ঠাইতে আমি কি কৰিব পাৰোঁ আমি ইউনিট বেংকিং চিষ্টেম আমি ল'ব পাৰোঁ ঠিক আছে গতিকে এইটো কি কৰে তোমাৰ ৰিজনেল যি ইমবেলেঞ্চ আছিল সেইটো ই কি কৰিব এই বেংকৰ জৰিয়তে দূৰ কৰিব পাৰি বা সমস্যাটোৰ সমাধান হয় ইয়াৰ ডিছএডভান্টেজসমূহ কি কি আছে চাবা তোমালোকে হা এইখিনি কথা বুজি পাইছা হয়নে নহয় গতিকে ডিছএডভান্টেজখিনি একেলগে আমি শেষ কৰি দিওঁ এইটো ক্লাছতে আৰু তাৰপিছত আমি আৰু দুটামান ক্লাছ ল'লে গ্ৰুপ বেংকিং চেইন বেংকিং ল'লে তাৰপিছত আমাৰ এই দুটা লোৱাৰ পিছত এইটো ইউনিট শেষ হৈ যাব তাৰপিছত ছেকেণ্ড নাম্বাৰ ইউনিট আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া সেইটো আমি কি কৰিব পাৰিম ষ্টাৰ্ট কৰিব পাৰিম ঠিক আছে গতিকে ইয়াৰ ডিছএডভান্টেজসমূহ কি কি আছে চাবা ইউনিট বেংকিঙৰ তাৰ ডিছএডভান্টেজ অফ ইউনিট বেংকিং আৰ পইণ্ট নাম্বাৰ ওৱান নো ডিষ্ট্ৰিবিউশ্যন অফ ৰিক্স ব্ৰাঞ্চ বেংকিঙৰ ৰিক্সটো কি হয় ডিষ্ট্ৰিবিউট হয় কিয় ডিষ্ট্ৰিবিউট হয় যে নাম্বাৰ অফ ব্ৰাঞ্চ এটা ব্ৰাঞ্চে কি কৰি আছে লছ খাই আছে এটা ব্ৰাঞ্চে কি কৰি আছে প্ৰফিট দি আছে তো আল্টিমেটলি দ্য বেলেঞ্চ এবল এইটোৰ পৰা আনি তাত দিয়া হৈছে
ইয়ার লসটো কি করি আছে রিকভার হয়ে আছে। কিন্তু ইউনিট ব্যাংকিং কি প্রবলেম হয় যে ইউনিট ব্যাংকিং অপারেটররা হাইলি লোকেলাইজড, হ্যাঁ স্থানীয়ভাবে এটা ঠাইতে থাকিব আর তার ব্যাংকিং হয়। যদি কিবা কারণবশত যদি লস হয়ে যায় বা পসিবিলিটি যদি তার ডিস্ট্রিবিউট করা যদি না থাকে, ডাইভার্সিফিকেশন অফ দ্য রিস্ক দ্য ভেরিয়াস এরিয়াস অ্যান্ড ইন্ডাস্ট্রি, তেতিয়াহলে ব্যাংকটো কি হয়ে যায় তোমার বেলেগ এটা ব্রাঞ্চত, ব্রাঞ্চত কি আছিল যে তোমার এটা লস খাই আছে এটাই লস খাই আছে, দুটা ব্যালেন্সত আছে, ইয়াত কাক দিব, লাভ হলেও তোমার নিজত, লোকসান হলেও তোমার নিজত, পাইছো বুঝি? দেন গো ফর টু দ্য সেকেন্ড ডিসএডভান্টেজ বা প্রবলেম অফ ইউনিট ব্যাংকিং সিস্টেম। পয়েন্ট নাম্বার টু, নো ব্যাংকিং ডেভেলপমেন্ট ইন ব্যাকওয়ার্ড এরিয়াস। যে ইউনিট ব্যাংকিং বিকজ অফ দুয়ার লিমিটেড রিসোর্স ক্যানট বি অফোর্ড টু দ্য ওপেন আন ইকোনমিক ব্যাংকিং বিজনেস টু দ্য স্মল টাউনস অ্যান্ড রুরেল এরিয়াস অ্যাজ সাচ দোজ এরিয়াস টু রিমেইন টু দ্য আনব্যাংকেড। তে কি কোয়া হয়েছে যে যদি লিমিটেড রিসোর্স যদি নথকা যদি তোমার ঠাই নহয় বা আন ইকোনমিক্যাল এরিয়া হয়, তেতিয়াহলে তাত ইউনিট ব্যাংকিংয়ে কাম নকৰে। নকৰাৰ কাৰণটো এইটোৱে, তাত সাফাৰ যদি কিবা কাৰণত যদি ইউনিটটোৱে যদি তোমাৰ লছ খাই যায় তেতিয়াহ'লে তাত আৰু বেংকিং সেৱা আগবঢ়াব নোৱাৰে, হ্যাঁ বেংকিং চাৰ্ভিচ প্ৰভাইড কৰিব নোৱাৰে। যদি নোৱাৰে বা যদি লাভ নহয় তেতিয়া বেংকটো মৰি যাব। আল্টিমেটলি সেই লছখিনি যি বেংকটো আৰম্ভ কৰিছিল বা যিসকল লোক আছিল তেওঁলোকে সাফাৰ কৰিবলগীয়া হয়। তো আল্টিমেটলি দিছ ইজ দ্য ডিছএডভান্টেজ অফ ইউনিট বেংকিং সিষ্টেম। তো বেকৱাৰ্ড এৰিয়াত আৰু বেছি বেকৱাৰ্ড হৈয়ে থাকিল কাৰণ তাত বেংকিং সেৱাৰ কোনো কথাই নাথাকে, পাইছো বুজি? দেন পইণ্ট নাম্বাৰ থ্ৰী, লোকেল প্ৰেছাৰ। দ্য সিন্স দ্য বেংক আৰ হাইলি লোকেলাইজ ইন দিয়াৰ বিজনেছ, হ্যাঁ লোকেল প্ৰেছাৰ এণ্ড ইণ্টাৰপ্ৰেন্স জেনেৰেলি ডিছক্ৰাইব দিয়াৰ মোৰেল ফাংচনিং। যে কি হয় যেতিয়া স্থানীয়ভাৱে এটা বেংক তোমাৰ কি থাকিব স্বায়ত্ততা হয় তাৰ ইউনিট বেংকিং চিষ্টেমৰ জৰিয়তে, হোৱাৰ লগে লগে কি কৰিব সেই স্থানীয় মানুহখিনিয়ে সদায় অগ্ৰাধিকাৰ পাইছে। আমি ইয়াৰে মানুহ, গতিকে আমাক আগতীয়াকৈ প্ৰাধান্য দিবই লাগিব, হ্যাঁ সবকে যদি প্ৰাধান্যই যদি দিব লগা হয় বোলে মেৰে মোৰ কামটো আগত কৰি দিয়া, মোৰ কামটো আগত কৰি দিয়া, মোৰ কামটো আগত কৰি দিয়া, এতিয়া কাৰ কাম আগত কৰিব, হয়নে নহয়? বোলে মই ইয়াৰে মানুহ, মোৰ কাষতে মোৰ এইটো ঘৰ আৰু মোৰ কাষতে বেংক আছে, গতিকে মোৰ কাম আগতে কৰি দিব লাগিব। ইয়াৰ ঘৰ মোৰ পৰা 50 ঘৰ পিছত আছে, তাৰ কাষৰ মানুহ হৈছে মানে বেংকটোৰ কাষৰ কাষৰ ঘৰটো সন্মুখৰ ঘৰটোৱে মোৰ, হ্যাঁ তুমি গাড়িখন থৈ মোৰ সন্মুখতে থোৱা, মোৰ কামটো আগত কৰি দিয়া। যাৰ ঘৰটো লৈ আছিলা তেওঁ ক'ব বোলে নাই ঘৰটো ভাই মোৰ তাতে লৈ আছা, গতিকে মোৰ ঘৰৰ কামটো আগত কৰি দিয়া, হ্যাঁ এটা এক্সাম্পল বাৰু। গতিকে এতিয়া কুৱেশ্যনটো হ'ল তাত থকা ক্লাৰ্কজনে বা মেনেজাৰজনে বা চুপাৰভাইজাৰজনে কাৰ কাম কৰিব, গতিকে এইটো এটা কি হয় তোমাৰ বিগ কুৱেশ্যন এণ্ড অলছ' বি দ্য এণ্ড দ্য প্ৰব্লেম অফ ইউনিট বেংকিং চিষ্টেম, হ্যাঁ যে হুইচ পার্সন টু বি দ্য প্রিফারেবল, কোন বেসিক তুমি প্রিফার দিবা। তো আলটিমেটলি ইট ইজ এ লোকেল প্রেসার, সো দ্যাট ইজ ওয়াই দিস ইজ দ্য অ্যানাদার ডিসএডভান্টেজ অফ ইউনিট ব্যাংকিং। দেন পয়েন্ট নাম্বার ফোর, কস্টলি রেমিটেন্স অফ ফান্ড। ইউনিট ব্যাংকিং হ্যাজ নো ব্রাঞ্চেস এট দ্য আদার প্লেস, এজ এ রিজাল্ট ইট হ্যাজ বিন ডিপেন্ড আপন টু দ্য করেসপন্ডেন্ট অফ ব্যাংক ফর দ্য ট্রান্সফার অফ ফান্ড উইদিন দ্য ফিউ ভেরি এক্সপেন্সিভ। কি হয় যে রেমিটেন্ট ফান্ডসটো করাতে তার যেহেতু নিজের কোনো ব্রাঞ্চ না থাকে, বিভিন্ন অনুষ্ঠানের জড়িয়ে বা বিভিন্ন হেয়র যদি কি করবলগিয়া হয় ব্যাংক সেবা প্রদান করবলগিয়া হয়, গতি ইয়ার যিকোনো কার্য করতে কি হয় অন্য বেংকতকৈ খৰচী হয়, গতিকে যিহেতু ই খৰচী গতিকে এক্সপেন্সিভ হয়, গতিকে ইয়াত সব মানুহৰ কাৰণে এই বেংক কিন্তু উপযুক্ত নহয়। নট এ পাৰ্টিকুলাৰ, চিম্পলি সাম পাৰ্টিকুলাৰ পাৰ্চন হেজ বিন টু দ্য গেটিং সাচ কাইণ্ড অফ দ্য বেংকিং ফেচিলিটিজ হুই হেজ বিন দ্য নিড টু দ্য মোৰ এক্সপেন্সিভ, যে দিব পাৰে যে বোলে মই ফাণ্ড ট্ৰেঞ্চফাৰ কৰোঁতে কিমান দিব পাৰোঁ, বোলে মই 50 টকা গ'লেও কোনো কথা নাই, হ্যাঁ বোলে মই ডিপজিট দিলে মোৰ 100 টকা গ'লেও কথা নাই, এক্সাম্পল এইটো, হয়নে নহয়?
বোলে কৃষক মেশিনত তুমি যদি ফান্ড ডিপোজিট দিব যোৱা তুমি 500 টকা দিলে 25 টকায়, 5,000 টকা দিলে তোমাৰ 25 রুপিজে কাটিব, 50,000 হলেও তোমাৰ 25 রুপিজে কাটিব। ইভেন তুমি সেম পয়সাখিনি যদি CSP-ত যদি লৈ যা 5 হলে তোমাৰ কিমান থাকিব বোলে 5 টকা, 50 হলে কিমান, 5 কিনো বোলে 250 টকা। ইট ইজ এ হিউজ ডিফারেন্স বিটুইন টু দ্য টু সেক্টরস, ওকে, বিকজ দ্য CSP হ্যাজ বিন দ্য কন্ট্রোলিং বাই টু দ্য সাম ওয়ান পার্সন। মই এক্সাম্পল দিছো, এইটো ইউনিট বেংকিংৰ নিচিনা কৈ মই এটা এক্সাম্পলহে দিছো, জাস্ট এক্সাম্পল, ইট ইজ এ সিম্পলাইজ অফ CSP। হ্যাঁ, কিন্তু ইউনিট বেংকিংটো তাতকৈ বহুত ডাঙৰ। হ্যাঁ, গতিকে এক্সপেন্সিভ হয়, এক্সপেন্সিভ যে যিমানেই হ'ব আল্টিমেটলি ইট ইজ এ ডিছএডভান্টেজ, বিকজ নট টু দ্য এভ্রি বা এভ্রি কাস্টমার নট টু বি দ্য গো ফর সাচ কাইন্ড অফ ব্যাঙ্ক। সো দিস ইজ দ্য মেজর ডিসএডভান্টেজ অফ ইউনিট ব্যাঙ্কিং সিস্টেম। হ্যাঁ, আই হোপ এভরি স্টুডেন্ট হ্যাড বিন দ্য আন্ডারস্টুড ভেরি ক্লিয়ারলি। এনি ডাউটস, এনি প্রবলেম, দেন কল টু মি অ্যান্ড স্টে হোম অ্যান্ড স্টে সেফ and study at your home and enjoy yourself. Okay, nice to meet you. To meet the next class. Okay, thank you. Have a nice day.